শ্রদ্ধার রাইজ পাহরি না যাব মরিগাঁও বীরৰ দেশ তিৱা সাম্ৰাজ্য দিনৰ পৰা স্বাধীনতা সংগ্ৰামলৈকে অসম আন্দোলনলৈকে মৰিগাঁও ৰাইজৰ বীৰত্বৰ কথা অসমবাসীয়ে শ্ৰদ্ধাৰে সোঁৱৰণ কৰে। সেই মৰিগাঁৱত পৰাজিত সৈনিকৰ কোনো কাম নাই, মৰিগাঁৱত বিজয়ী বীৰ লাগে, মৰিগাঁৱত নৰেন্দ্ৰ মোদীৰ দৰে বিজয়ী বীৰ লাগে, মৰিগাঁৱত পৰাজিত সৈনিকক আমাক প্ৰয়োজন নাই। শ্ৰদ্ধাৰ ৰাইজ, অসমৰ চৰকাৰ আপোনালোকৰ চৰকাৰ, কংগ্ৰেছৰ ৰাজনীতি কি আছিলে? ধুতি লুঙি সূতা আঁঠুৱা, যি সভাতে যাওক খালি ধুতিৰ হিচাপ লুঙিৰ হিচাপ, ক'ৰবাত ক'ৰবাত ধুতিতকৈ লুঙিৰ হিচাপটো ডাঙৰ হৈ যায়। তৰুণ গগৈ যদি আৰু 5 বছৰ অসমৰ মুখ্যমন্ত্ৰী হৈ থাকিলহেঁতেন কংগ্ৰেছৰ চিনটো হাতৰ জেগাত ধুতি লুঙিয়ে কৰি দিলে। আমি কৈছোঁ হয় ধুতি লুঙি লাগে, সূতা আঁঠুৱাও লাগে, কিন্তু কেনেকৈ লাগে? মোৰ ল'ৰাই পঢ়া শুনা কৰিব, মোৰ ল'ৰাই উপাৰ্জন কৰিব, ঠিকা কৰিব, বিজনেছ কৰিব, চাকৰি পাব, আৰু মাহত মোৰ ল'ৰাই যি ইনকাম কৰিব সেই ল'ৰাই দেউতাকক সেই দৰমহাৰে সেই ইনকামেৰে ধুতি পাঞ্জাৱী কিনি দিব, মেখেলা চাদৰ কিনি দিব, বুঢ়া বয়সত দেউতাক মাকক তীৰ্থ কৰিবলৈ লৈ যাব। তেনেকুৱা এখন সমাজ আমাক লাগে। সেই সমাজখন কেনেকৈ হ'ব? ল'ৰা ছোৱালীয়ে পঢ়িব লাগিব, মেট্ৰিক পাছ কৰিলোঁ, কলেজত এডমিশ্যন ল'ব 12,000 টকা লাগে, ছেমিষ্টাৰে প্ৰতি 12,000 টকা লাগে, ক'ৰ পৰা পাম? আজি আমাৰ চৰকাৰে আৰম্ভ কৰিলে যে মেট্ৰিক পাছ কৰাৰ পিছত কলেজত নামভৰ্তি ছেমিষ্টাৰৰ বাবে 1 টকাও দিব নালাগে, বিনামূলীয়াকৈ আমি সকলোৱে এডমিশ্যন পাম। এইটোলৈকে বিনামূলীয়া কিতাপ আছিল, 9, 10, 11, 12 কিতাপ 2,500 টকা দাম লাগে কিনিবৰ কাৰণে, চাওঁতে চাওঁতে বছৰেকীয়া পৰীক্ষা যায়। আমি 9, 10, 11, 12 কিতাপ বিনামূলীয়াকৈ দিলোঁ। এইবাৰৰ পৰা আমি সিদ্ধান্ত লৈছোঁ যে ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ আৰু থাৰ্ড ইয়াৰৰ কিতাপো আমি বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা লওঁ। মৰিগাঁৱৰ ল'ৰা ছোৱালী পলিটেকনিকত পঢ়িব, হোষ্টেলত থাকিব, ইঞ্জিনিয়াৰিং পঢ়িব, হোষ্টেলত থাকিব, কটন কলেজত পঢ়িব, হোষ্টেলত থাকিব, মেছ ডিউচৰ খৰচ লাগে মাহত 1,200 টকা। 3টা ল'ৰা ছোৱালী যদি একেলগে কলেজত পঢ়ে ক'ৰ পৰা মেছ ডিউচৰ খৰচ যোগাৰ কৰিম? এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে প্ৰত্যেকজন হোষ্টেলত থকা ল'ৰা ছোৱালীৰ মেছ ডিউচৰ খৰচ হিচাপে 700 টকাকৈ মাহেকী চৰকাৰৰ ঘৰৰ পৰা যাব, দেউতাক মাকে পকেটৰ পৰা দিব নালাগে। এইটোলৈকে বিনামূলীয়া ইউনিফৰ্ম আছিল, 9, 10লৈকে এতিয়াৰ পৰা আমি বিনামূলীয়া ইউনিফৰ্ম পাওঁ। অটল অমৃত অভিযান আহিল, আয়ুষ্মান ভাৰত আহিল, 2,00,000 টকালৈকে কেঞ্চাৰ কিডনী হাৰ্টৰ বেমাৰ হ'লে অটল অমৃত অভিযানৰ কাৰ্ডেৰে আমি বিনামূলীয়া ট্ৰিটমেণ্ট কৰিব পাৰোঁ। এইবাৰ আমি সিদ্ধান্ত ল'লোঁ, আমাৰ বেমাৰ আজাৰ হ'ল, ICU-ত থাকিলোঁ, মটৰ গাড়ীৰ এক্সিডেণ্ট হ'ল, 12 বছৰৰ তলৰ ল'ৰাৰ যিকোনো অপাৰেশ্যনৰ প্ৰয়োজন হ'ল, এই বছৰৰ পৰা অটল অমৃত অভিযান কাৰ্ড দেখুৱালে আপোনালোকে 2,00,000 টকালৈকে বিনামূলীয়া ট্ৰিটমেণ্ট কৰিব পাৰিব। আমি আৰম্ভ কৰিলোঁ, 60 বছৰ বয়স পাৰ হ'ল, সকলোৱে বৃদ্ধ পেঞ্চন পাব লাগিব। এইবাৰৰ পৰা আমি সিদ্ধান্ত ল'লোঁ যে আমাৰ গাঁৱত যিমান বিধৱা মহিলা থাকিব প্ৰত্যেকগৰাকী বিধৱা মহিলাই এইবাৰৰ পৰা পেঞ্চন পাব, সেই সিদ্ধান্ত আমি গ্ৰহণ কৰিলোঁ। 3 টকাৰ চাউল 1 টকা হ'ল, নিয়মীয়াকৈ পাব, প্ৰত্যেক মাহত পাব, 3 টকাৰ চাউল 1 টকাত পাব। আৰু আগুৱাই যাম, এতিয়াৰ পৰা আমি সিদ্ধান্ত লৈছোঁ
যে অহা কিছুদিন পিছৰ পৰা কণ্ট্ৰলৰ দোকানত চেনি আৰু কেৰাচিন তেলো বজাৰৰ দামতকৈ আধা দামত দিয়া আমি আৰম্ভ কৰিম। চাউল পালোঁ, চেনি পালোঁ, কেৰাচিন তেল পালোঁ, এডমিশ্যন বিনামূলীয়া হ'ল, বেমাৰ হ'লে অটল অমৃত অভিযানৰ কাৰ্ড বিনামূলীয়াকৈ পালোঁ, বৃদ্ধ পেঞ্চন পালোঁ, বিধৱা পেঞ্চন পালোঁ, বিনামূলীয়া কিতাপ পালোঁ, উজ্বলা গেছ পালোঁ, লেট্ৰিন পালোঁ, প্ৰধানমন্ত্ৰীৰ আৱাস যোজনা পালোঁ। আমাৰ মানুহৰ সমস্যাৰ সমাধান লাহে লাহে হৈ থাকিল। মহিলাসকলৰ আত্মসহায়ক গোট তৰুণ গগৈ ডাঙৰীয়াই 5,000 টকা দিছিল 5 বছৰৰ মূৰত এবাৰ। বাইদেউসকলে হাঁহিছে, টিভিত শুনিছে, তৰুণ গগৈ ডাঙৰীয়াই কি কয়, আমাৰ মহিলা হেমা মালিনী হ'ব লাগে, মূলা গাভৰু হ'ব লাগে। এতিয়া 5,000 টকাত কেনেকে মূলা গাভৰু হ'ব, হেমা মালিনী হ'ব? 5,000 টকাত 10 গৰাকী মহিলা গাই প্ৰতি পৰিল 500 টকা, 5 বছৰত 100 টকা, আৰু 12 মাহত হিচাপ কৰিলে কি হ'ল, 8 টকা বা 9 টকা। এতিয়া মাহত 8 টকাৰে কেনেকে হেমা মালিনী হ'ব আপোনালোকে চিন্তা কৰকচোন। তৰুণ গগৈ ডাঙৰীয়াই চব কথাত জেদ কৰে, কিবা ক'লে কয় বাদ দিয়াহে, এনেকে কয়। এতিয়া ৰাজীৱ গান্ধীৰ লগতো জেদ কৰিলে, বোলে ৰাজীৱ গান্ধীয়ে ছোনিয়া গান্ধীক বিয়া কৰালে বিদেশৰ পৰা, গতিকে মোৰ ল'ৰায়ো বিদেশৰ পৰাই বোৱাৰী আনিব, অসমৰ পৰা নানে, বিদেশৰ পৰা বোৱাৰী আনিলে। এতিয়া বোৱাৰীয়ে যদি লগত 8 টকা মাহত হেমা মালিনী হোৱাৰ ফৰ্মুলা লৈ আহিছে, মই নাজানো আৰু, সেইটো তেওঁহে জানিব, আমাৰ লগততো এইটো ফৰ্মুলা নাই। গতিকে আমি কি কৰিলোঁ, কনকলতা মহিলা সবলীকৰণ যোজনা প্ৰথম বছৰ প্ৰত্যেকটো গ্ৰুপক আমি 25,000 টকা দিলোঁ। আই মাতৃসকল, যোৱাবাৰ যিবিলাকে 25,000 নাপালে তেওঁলোকে এইবাৰ 25,000 পাব, আৰু যোৱাবাৰ যিসকলে 25,000 পালে তেওঁলোকে এইবাৰ 50,000 টকা পাব, আৰু যোৱাবাৰ 25,000 পোৱাবিলাকে অহাবাৰ 50 পাব, আৰু এইবাৰ 50 পোৱাবিলাকে অহাবাৰ 1,00,000 টকা পাব। তাৰমানে প্ৰথম বছৰ 25, দ্বিতীয় বছৰ 50, তৃতীয় বছৰ 1,00,000, 1,75,000, ক'ত গগৈ ডাঙৰীয়াৰ 5,000 মাহত 8 টকা আৰু আমাৰ 1,75,000। এইবাৰ আমি আৰু এটা সুন্দৰ আঁচনি লৈছোঁ যে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিবিলাক ছোৱালীয়ে ফাৰ্ষ্ট ডিভিজন পায়, তেল ভৰাব নালাগে, কাৰেণ্টত ছুইচ দি ইলেক্ট্ৰিচিটি আহিব, বেটাৰী চাৰ্জ হ'ব, আৰু কলেজত যাবৰ কাৰণে তেনেকুৱা প্ৰত্যেকজনী ছোৱালীক বেটাৰীৰে চলাই একো একোখন স্কুটাৰো আমি উপহাৰস্বৰূপে দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তেল ভৰাব নালাগে। আমি আৰু কি আঁচনি ল'লোঁ, আমাৰ ল'ৰা ছোৱালী ডাঙৰ হয়, ডাক্তৰ হয়, ইঞ্জিনিয়াৰ হয়, দেউতাক মাকক বৃদ্ধাশ্ৰমত থৈ দিয়ে, কান্দে দেউতাক মাকে, মনবিলাক খং উঠে, বেদনা দুখ, কিন্তু কি কৰিম, বেলেগৰ মাক ক'লেওতো বেয়া। খুব সুন্দৰ, মোদী ডাঙৰী আমি অসম চৰকাৰে উপহাৰ স্বৰূপে ধুতি লুঙি 600 টকা, গগৈ ৰকিবুল হুছেইনৰ ফটফটনি দৰ ওপৰ নগাঁৱত ভাড়াঘৰ আহিছে আজি। কিয় ভাড়াঘৰ আহিছে জানেনে? তাৰমানে ৰূপক শৰ্মাক
ভোট দিবৰ কাৰণে ক'বলৈ আহিছে, মাঘেৰি এটা ৰাইজে পঠাই চাওক, সেইজনক ভোট নিদিব বোলে, সেইকাৰণে ক'বলৈ আহিছে। এতিয়া তেখেত আপোনালোকৰ পৰা বিদায় মাগিছে, ঘৰৰ ল'ৰা আহি থাকিব মাজে মাজে, আজি মাত্ৰ অলপ আগতীয়াকৈ গৈছে, ঠিক আছে নহয়?